ৰঙা পৰি দিয়ে নেকি সেইজনী পৰি গ'ল আমাৰ চহা পোকে গোটেই খাই এফালৰ পৰা তহিলং কৰিছে। এইবিলাক আপোনালোকে দেখিছে গোটেই ধান খাবলৈ পৰিণত হৈছে। এতিয়া গেউলি হওঁতে যদি এনেকৈ ৰোৱাটো খাই দিয়ে মানে তেতিয়া আমাৰ খেতি ভাল হ'ব বুলি আমি আশা নকৰোঁ। প্ৰতিদিনে আমাৰ এইবিলাক দেখিছেই নহয় কিমান খাইছে, গোটেই পথাৰ এইয়া 4-5 বিঘাকৈ খাই দিছে, গোটেই এইবিলাক ধান খাই হৈ গৈছে গোটেই এয়া দেখিছে। তাৰপিছত চৰকাৰে দৰৱ দিছে, এতিয়ালৈকে কোনো কামত অহা নাই।